সো হ্যালো গাইজ এই কোনো একটা ভ্লগ নয় বট মানে কিনা এটা ইনসিডেন্ট শেয়ার করবাইছো এগারো এপ্রিলত মূর একটা এক্সিডেন্ট হয়েছিল তো একচুয়ালি এগারো তারিখে মানে মো ডিউটিরপরা মই স্কুল এখন কাম করো স্কুল ছুটি হওয়ার মই আহি আসল অন মাই ওয়ে বাইকে এন্ড সবচেয়ে বেশি মানে মানে রিগ্রেট যে মোক মানে কেমেৰাটো নাছিলে লগোৱা নহ'লে গোটেইখিনি ৰেকৰ্ড হৈ থাকিলে হয় এণ্ড মই যেতিয়া আহি আছিলোঁ দুটা দহ মানত মই ওলাইছিলোঁ স্কুলৰ পৰা দুশ মিটাৰমান পাৰ হৈ আহি পেলাই মই আছিলোঁ এভাৰেজ স্পীডত মই একদম নৰ্মেল স্পীডত আছিলোঁ ছিক্সটি ছিক্সটি ফাইভ সেইখিনিমান স্পীডত আছিলোঁ ত' মই একদম ৰাস্তাৰ মাজেৰে গৈ আছোঁ মানে নে লেফ্ট নে ৰাইট একদমো এক্সট্ৰিম লেফ্টো নহয় নে ৰং চাইডো নহয় মই একদম মানে মাজেৰে গৈ আছোঁ গৈ থাকোঁতে লেফ্টফালৰ পৰা এজনী বুঢ়া মাইকী ৰাস্তাটো ক্ৰছ কৰিব আহিছে তেওঁ বহুত কনফিউজ আছিলে কি আগবাঢ়োনে ৰৈ থাকোঁ আগবাঢ়োনে ৰৈ থাকোঁ মই দূৰৰ পৰা দেখিছোঁ ফিৰবি মানে ৰখা দেখা কাৰণে মই আহিলোঁ আগবাঢ়ি আগবাঢ়ি আহোঁতে তেখেত চিধা দৰা নিচিনাকৈ আহিছে এণ্ড মই ইমান কম টাইম আছিলে যে মই ৰিয়েক্ট কৰিব টাইম নাপালোঁ মই ৰিয়েক্ট কৰিবৰ কাৰণে অলপো টাইম নাপালোঁ আৰু তেখেত একদম চিধা ফুল স্পীডত আহি পেলাই মোৰ বাইকৰ সন্মুখত তো এতিয়া মই ছিক্সটি ছেভেণ্টি স্পীডত থাকিলে ডেফিনেটলি মই অ'ভাৰ স্পীডিং নাই কৰা মোৰ অ'ভাৰ স্পীডিং অলপো নাই কৰা বাট যদি কোনোবাই কোনোবাই যদি আহি পেলাই মোৰ বাইকৰ সন্মুখত থিয় হয় ত' মই কেনেকৈ কি কৰিম ৰিয়েকশ্যন টাইম এটা লাগে যে মাইণ্ডে যে ৰিয়েক্ট কৰিব কি কৰোঁ কি নকৰোঁ যদি গাড়ী হল হয় তেতিয়াহ'লে গাড়ী হয়তো লেফ্ট যাব নহ'লেতো ৰাইট চ' তেতিয়া কিবা ভাবিব পৰা টাইম থাকে যদি কোনোবা এটা অবজেক্ট যদি মাজত আহি পেলাই ডাইৰেক্ট ৰখি যায় মই কেনেকৈ তাত মই কি কৰিম ছ' মই ব্ৰেক মাৰিছোঁ এ বি এছ আছে মোৰ বাইকখন জেগাত ৰখিছে ক'ব গ'লে কিন্তু বাইকখন একদম শ্ল' স্পীডত সেই মাইকীজনীৰ গাত লাগিছে এই হাতত এই এইখিনি এৰিয়াত লাগিছে লাগি পেলাই মাইকীজনী পৰি গৈছে আৰু মোৰ বাইকখন শ্লিপ হৈ বহুত আগলৈকে গ'ল আৰু মই তাত পৰি থাকিলোঁ ময়ো অকণমান শ্লিপ হ'লোঁ এণ্ড দেন মই ইনষ্টেণ্ট মই পিছপিনে চাইছোঁ যেন বেলেগ একো গাড়ী অহা নাই আৰু মই উঠিব নোৱাৰিলোঁ কাৰণ মোৰ ভৰিত ইমান বেয়াকৈ লাগিছিল মই উঠিব নোৱাৰিলোঁ মই সেইকাৰণে ৰ'ল হৈ পেলাই ৰাইট চাইড গুচি গ'লোঁ মই একদম কোনাত গুচি গ'লোঁ গৈ পেলাই মই নিজৰ একো চোৱা নাই মই মাইকীজনীক প্ৰথম চালোঁ যে কি ভাল অৱস্থাত আছেনে নাই ৰাস্তাত আছে মানুহে উঠাব আহিছে মোৰ বাইকখন সন্মুখৰ পৰা আহি থকা এটা ভাইটি সি সিও বাইকেৰে আহি আছিলে সি আহি পেলাই উঠাই দিলে বাইকখন বাইকখন যেতিয়া উঠালে মই বাইকখন উঠাব পৰা অৱস্থাত নাছিলোঁ মোৰ হাত আৰু ভৰি তেতিয়া একদমে মানে একদমেই চেঞ্জ নোহোৱা হৈ গৈছিল কাৰণ একো কাম কৰা নাই মাথাও কাম কৰা নাছিলে ত' ভাইটিটো উঠাই দিলে বাইকখন তো মাইকীজনী এখন মুনা এখন বেগ লৈ আছিলে যোনটো বাইকত লাগি পেলাই অকণমান দূৰত ছিটকি গৈছিল মই যেতিয়া আহি আছোঁ এইপিনে যোনপিনে মাইকীজনীক থৈছে মই যেতিয়া সেইপিনে গৈ আছোঁ ওচৰৰ তাত মানে থাৰ্ড পাৰ্টি একো কাম নাই সিহঁতৰ বগোৱা ছ ইঞ্চান একদম আউট অফ ন' ৱেৰ আহিছে আহি পেলাই মোক কয় যে জোৰে চলাই আছিলি জোৰে চলাই আছিলি তোৰ দুখ আছে তোৰ দুখ আছে বেগখন লৈ আন এতিয়া তই আহি আছ বেগখন লৈ আন আৰে ভাই মই ডেফিনেটলি হা মোৰ গাড়ীৰে লাগিছে ভুলটো কাৰ সেইটোও পাছত চাম কিন্তু এটলিষ্ট এটলিষ্ট যে ইয়াৰো লাগিছে সেইটো চিন্তা নাই সিহঁতৰ সিহঁতে ইমান বায়েষ্ট হৈ পেলাই সিহঁতৰ লোকেলযোৰ কাৰণে এনেকুৱা টানিছে মানে কি ক'ম মই বেগখন নানিলোঁ মই আহি পেলাই মাইকীজনীৰ ওচৰত আহিম মই আহি আছোঁ মোক এইকেইটামান মানুহ মোক কি কয় যে যা যা তেখেতক সোধ কি হৈছে কি নহৈছে আৰে বাবা সুধিমতো মোকোতো অলপমান সেইটো পইণ্টৰ পৰা সেইটো জোনৰ পৰা ওলাব দে বাহিৰত তাৰপাছত মই গৈ পেলাই নিজে সুধিম কাৰণ যি নহওক যাৰ ভুল হওক যি নহওক তেখেতৰো গাত লাগিছে কিবা নহ'লেও কিবা হৈছে ত' মই গৈ পেলাই সুধিম ত' মই মাইকীজনীৰ ওচৰত গ'লোঁ গৈ পেলাই মই এনেকৈ হাতত ধৰি পেলাই সুধিলোঁ যে আপোনাক ক'ৰবাত লাগিছে নেকি ক'ৰবাত লাগিছে নেকি তেখেতে কৈছে ক'ৰো ক'তো লগা লগা নাই বাট হাতত অকণমান দুখ পাইছে কাৰণ হাতত লাগিছে বাইকখন আৰু বাইকখনো হিট হৈছে যেতিয়া মাইকীজনীক খুন্দা লাগিছে বাইকখন আছিলে কাৰণ মই এ বি এছ অন হৈ গৈছিল ব্ৰেক পূৰা ফুল ফৰ্চত মাৰিছোঁ বাইকখন একদম মানে স্পীড শ্ল' হৈ পেলাই নিয়েৰ এবাউট ফাইভ অ ছেভেন স্পীডত খুব বেছি মেক্সিমাম সেইখিনি স্পীডত লাগিছে ত' সেইখিনি স্পীডত আমি হ'লে নকৰিলেও হয় আমি হ'লে ছাইড হৈ গ'লো হয় নাইবা এনেকৈ ৰখি গ'লো হয় কিন্তু বুঢ়া মাইকীৰ কাৰণে পৰি গৈছে তেখেত তো সেইটোত একো বেছি হোৱা নাই কিন্তু মানুহবোৰে এনেকুৱা মানে জেগাখিনিত হাইপ কৰিছে যে পূৰা একদম ই মাৰিছে অমুক কৰিছে তমুক কৰিছে ত' মোৰ সেইখিনি টাইমত যে খং উঠি গ'ল আৰু মই কিন্তু একো ৰিয়েক্ট কৰা নাই মই না কোনোবাক বেয়াকৈ কৈছোঁ কিন্তু মোৰ বেয়া খং উঠি আছিল সেইখিনি সময়ত যে আৰে ভাই মোৰো কিবা হৈছে মোকোতো সোধ কোনেও সোধা নাই চবে মানে সেই মাইকীজনীৰ কাৰণে বহুত বেছি লাগি আছে তো মই তাৰপাছত মই যেতিয়া হাতখন চালোঁ মই মোৰ মোৰ কিবা হৈছে কাৰণ মই প্ৰথম প্ৰথম গৈ পেলাই মই নিজক নাচায়ো সেই মাইকীজনীৰ ওচৰত গৈছোঁ যেন তেখেতৰ একো নাই হোৱা তো মই যেতিয়া নিজৰবোৰ চাই আছোঁ মই দেখিছোঁ মোৰ শ্বাৰ্ট ফাটি গৈছে মোৰ শ্লীভ এলবট এলবৰ্ট লাগি পেলাই শ্বাৰ্ট ফাটি গৈছে জীনছ জীনছ ইমান মোটা থাকে জীনছ ফাটি গৈছে মোৰ স্নিকাৰ্ছ স্নিকাৰ্ছযোৰ ছিঙি গৈছে ভাবক কিমান মানে কিমান এটা ফ'ৰ্চত মই পৰিছোঁ তথাপিও মই মই নিজততো নাভাবি তেখেতৰ ওচৰত গৈছোঁ সুধিবৰ কাৰণে কিন্তু লোকেলবোৰ এনেকুৱা আপুনি আছে যোৱা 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 মেডিকেলত লৈ যোৱা তুমি খুন্দা মাৰিছা তুমি লৈ যাব লাগিব অমুক তমুক কিবা কিবি চ' মানে কাৰ ভুল আছে কাৰ কি আছে সেই চব নাচাব কিন্তু যোনে মাৰিছে নাইবা যাৰ বেছি ডাঙৰ বস্তু থাকে সিহঁতে ভুল ফৰ এক্সাম্প'ল এতিয়া যদি বাছ আৰু টেম্পু এখনৰ এক্সিডেণ্ট হ'ল হয় ডেফিনেটলি বাছখনৰ ভুল থাকিল হয় যদি বাছখনৰ ভুলো নাই তথাপিও বাছখনৰ ভুল তো এতিয়া মই বাইকত আছোঁ তেখেত অন ফ্ৰুৰ্ট আছিলে তো সেইকাৰণে মোৰ ভুল মানে সেইটো মানুহে কেতিয়াও বুজি নাপায় আৰু এইটো মেণ্টেলিটি মানুহৰ কেতিয়া চেইঞ্জ হ'ব যে ভাই চেঙেৰা ল'ৰা ডেকা ল'ৰা বাইকখন অকণমান স্পৰ্টি টাইপ সেইকাৰণে ই মানে ফুল স্পীডত আছে ই মানে ফুল স্পীডত আছে হেলমেট চেলমেট পূৰা পিন্ধি আছে মানে ফুল স্পীডত সিহঁতৰ দৰে চাপৰিত দৰে তিনিটা তিনিটা উঠি পেলাই বাইকত অহা নাই কাৰণে মই মানে ফুল একদম মানে কি ক'ম আৰু ত' মানে কি ক'ম আৰু এনেকুৱা মানুহৰ কথা সিহঁতে জাষ্ট মানে আহি পেলাই মজা ল'ব আহে বিশেষ একো নাই ফ্ৰাষ্ট্ৰেশ্যন লাইফৰ ফ্ৰাষ্ট্ৰেশ্যন মানে বেলেগৰ ওপৰত উঠাব তেনেকুৱা মানুহ ত' তেতিয়া যেতিয়া মই দেখিছোঁ যে ইহঁতে বহুত বেছি এগ্ৰেশ্যন দেখাই আছে আৰু আজিকালি মানুহটো কোনেও কাৰো ভুল কাৰ ভুল কাৰ কি একো নাচায় মানে নিৰ্দোষীও দোষী হৈ যাব সেইটো সময়ত তো মই তেতিয়া কি কৰিলোঁ মই স্কুলৰ মই অ'নাৰক মাতিলোঁ মই কল কৰিলোঁ ছাৰ ছাৰ এনেকুৱা এনেকুৱা প্ৰব্লেম হৈছে মই স্কুলৰ পৰা জাষ্ট থ্ৰী হাণ্ড্ৰেড ফ'ৰ হাণ্ড্ৰেড মিটাৰমান দূৰত মোৰ এক্সিডেণ্ট এটা হ'ল এনেকৈ ছাৰে ইনষ্টেণ্ট মোক ক'লে ৰ'বা ৰ'বা আহি আছোঁ ছাৰৰ গাড়ীখন কোনোবা লৈ গৈছে ছাৰে বেলেগৰ বাইক লৈ পেলাই আহিছে ইনষ্টেণ্ট তাৰপাছত মই মোৰ লগৰ কেইটামানক ফোন কৰিলোঁ যে এনেকুৱা এনেকুৱা মোৰ হৈছে তো সিহঁতে গাড়ী লৈ আহিলে তো আহি সিহঁতে আহি নোপোৱাৰ টাইমত মানে যেতিয়া ছাৰে আহি পালে ছাৰে আহি পোৱাৰ পিছত মানে এই ই ৰিক্সাত মানে উঠাই দিব মেডিকেল লৈ যাব লাগে মই মই মানে ভৰপাই কৰিব লাগে ন' ডাউট আৰে গৰীব মানুহ আছিলে তেখেত মই ভৰপাই কৰি মোৰ একো প্ৰব্লেম নাই মোৰ এনেকুৱা নহয় যে আৰে মই মাৰি মই সিহঁতৰ ভুল মই কিয় সেই কৰিম আৰে মোৰ তেনেকুৱা একো নাই মই ভৰপাই কৰি দিম কেছ নাই কিন্তু মেইন কথা ট্ৰিট এভৰি ওৱান চিমিলাৰলি যদি কোনোবা ভুল নাই সিহঁতক নিৰ্দোষীক দোষী কৰিব নালাগে আৰু কোনোবাৰ এক্সিডেণ্ট হৈছে একফালে সোধা পোছা কৰিব নালাগে দুয়োফালে সোধ যেতিয়া ছাৰ আহিছে ছাৰ অহাৰ পাছত সিহঁতে কি ভাবিছে যে অঁ ইটো ইয়াৰে ল'ৰা হয় নাইবা এনেকুৱা এনেকুৱা চিনাকি কিবা আছে তো তেতিয়া সিহঁতে মোক সুধি আছে যে ক'ৰবাত লাগিছে নেকি কিন্তু যি ৰাস্তাৰ মানুহ দেখিছে ৰাস্তাৰ মানুহ নিজে কৈ আছে মানে যোনে মানে সেই লোকেলছ নহয় মানে ৰাস্তাত দেখিছে সিহঁতেও গাড়ীৰে আহি আছিলে বাইকেৰে আহিছিলে ত' সিহঁতে নিজে দেখিছে যে এনেকুৱা এনেকুৱা চিটুৱেশ্যন হৈছে সিহঁতে নিজে সিহঁত লোকেলছকেইটাক কৈ আছে যে ইয়াৰ ভুল নাছিলে ইয়াৰ একো ভুল নাই কি কয় মাইকীজনীৰ সন্মুখত আহি গৈছিল মানে একদম আচানক তো তেনেকুৱা ত' ছাৰ আহি পেলাই ছাৰে সুধিলে ক'ৰবাত লাগিছে নে নাই কিবা কিবি তো মই দেখুৱালোঁ ছাৰে ক'লে যে যোৱা যোৱা কি কয় এই ই ৰিক্সাৰে যোৱা মেডিকেললৈকে চেকআপটো কৰাই লোৱা মই গৈ আছোঁ পিছে পিছে কাৰণ ছাৰে বাইকত আছিলে তো মই ই ৰিক্সাত উঠাৰ লগালগ মোৰ লগৰকেইটা আহি পালে গাড়ী লৈ আহিছিলে আহি পেলাই মই এটা লগৰক ক'লোঁ যে মোৰ বাইকখন লৈ যা মানে সিহঁত সিহঁতে ৰাখি থ'ম বুলি কৈছিল যে ইয়াতে থৈ দে পাছত আহি পেলাই লৈ যাবি এণ্ড মই মই ডেভিলক বহুত ভাল পাওঁ মই মোৰ বাইকক বহুত ভাল পাওঁ মই বাইকত আজিলৈকে এটাও স্ক্ৰেটছ নাছিলে এই তিনিবছৰ হ'ব আজিলৈকে এটাও স্ক্ৰেটছ নাছিলে কিন্তু এনেকুৱা ননচেঞ্চ এটা ইঞ্চিডেণ্টৰ কাৰণে য'ত একো মানে একদম ইডি এটৰ নিচিনা ৰাস্তা ক্ৰছ কৰি আছিলে সেইটো কাৰণে মোৰ এনেকুৱা অৱস্থা হ'ল চ' এক্সিডেণ্টটো কৈ পেলাই নাহে তো সেইটো বাৰু ইমান এটা চিন্তা নকৰোঁ তথাপিও মই মোৰ লগৰক যেতিয়া বাইকখন লৈ আহিব দিলোঁ তাৰপাছত এই মাইকীজনীকো গাড়ীত উঠালোঁ উঠাই পেলাই আনি আছোঁ আনি থাকোঁতে মানে আধা ৰাস্তাত তেখেতক নুমাই দিলোঁ মেডিকেলত ছাৰ ছাৰে ছাৰে বাইক লৈ আহিলে ছাৰে মোক ক'লে যে মাইকীজনীক যি ট্ৰিটমেণ্ট কৰাব লাগে মই কৰিম তুমি যোৱা ত' মোৰ মোৰ লগৰকেইটাৰ লগত গ'লোঁ গৈ পেলাই মেডিকেলত গ'লোঁ আৰোগ্য ইয়াতে আমাৰ ঘৰৰ ওচৰতে আছে তাত গ'লোঁ নাৰ্ছিং হোমত গৈ পেলাই এনেকুৱা চেক আপ টেক আপ কৰালোঁ দাদাহঁতে আছিল মানে মোৰ লগৰৰ দাদা সিহঁত গোটেইকেইটা আছিল তো মাও মাহঁতেও আহি পেলাই মই ভণ্টিক ফোন কৰি পেলাই ক'লোঁ এনেকুৱা এনেকুৱা তো মোৰ বহুতখিনি খুন হৈছে কিন্তু মই তথাপিও তাত মানে একদম সেই তিৰতাজনীৰ কাৰণে মই মানে চিন্তা এটা আছিলোঁ যে কিবা যেন একো যেন নহয় একো যেন হোৱা নাই কিন্তু সেই মানুহবোৰে মানে মোৰ কথা একো চিন্তা কৰা নাই কাৰণ নেজানো কিয় ইমানকৈ বায়েষ্ট হয় মানুহ আজিকালি তো মোৰ এই ইয়াত একদম এইখিনি ফুটা টাইপ হৈ গৈছে ক'ব লাগিলে মাংস ওলাই গৈছে তাৰপাছত ভৰিত ভৰিত চাব লাগিলে এই আঁঠুত এই আঁঠুত তো এই ভৰিত ভৰিখন মোৰ এতিয়াও ফুলি আছে তো এনেকুৱা অৱস্থা তাৰপাছত মই ট্ৰিটমেণ্ট চিটমেণ্ট কৰাই পেলাই আহি মোৰ লগৰকেইটা বাইকখন এল ঘৰত তাৰপাছত মই খোজকাঢ়িব পৰা নাই আজি অকণমান খোজকাঢ়িব পাৰি আছোঁ কিন্তু সিদিনাটো মই খোজকাঢ়িবই নোৱাৰিলোঁ মানে একদম বেড ৰেষ্টৰ নিচিনা হৈ আছিল তাৰপাছত ইভিনিং যেতিয়া মোক মোক মই ছাৰক কল কৰিলোঁ ছাৰ কেনেকুৱা তাত কি অৱস্থা হ'ল মানে তিৰাজনীৰ কি হ'ল কি কেনেকুৱা কাৰণ মই জানো মই নিজে মোৰ গাড়ীৰে লাগিছে খুন্দা ত' মই জানো যে কিমান ইণ্টেঞ্চত লাগিছে কিমান ফ'ৰ্চত লাগিছে কিমান ইঞ্জুৰিজ হ'ব পাৰে কিন্তু গৈ পেলে নহয় লোকেলছৰ সাপোর্ট পালে এই মাইকীজনী গৈ পেলে মাইকীজনী বোলে কিবা কিবি হল অমুক হল ইয়াত বিষ তাত বিষ কিন্তু লৈকে অন স্পট যে আছিল মই তেতিয়া কৈছে অকল হাতত লাগিছে বলে অকল কান্ধত লাগিছে কিন্তু যেতিয়া মেডিকেল গৈ পাইছে মেডিকেল যোৱাৰ টাইমত মানে হাতৰ ভর সবতে মানে বিষ স্টার্ট ত' ছাৰে ছাৰে গোটেই মানে ক'লে যে যিমান যি লাগে মেডিচিন মই দিম ত' ছাৰে মেডিচিন দিলে মানে এৰ পৰা জেদলৈকে চব মেডিচিন লৈছে চব মেডিচিন লৈছে যি বেমাৰ নাই সেই বেমাৰো লৈছে আৰু বোলে তেখেতৰ কিবা পাথৰ হৈ আছে তো সেই মাইকীজনীৰ পাথৰ হৈ আছে ত' সেই পাথৰৰ মেডিচিন বোলে লৈ আহিছিল ত' সেই যে বেগখন যে মোৰ বাইকৰ লগত মানে উৰি গ'ল পৰি গ'ল যে দূৰত ত' সেইখন বাইকত বোলে পাথৰৰ মেডিচিন আছিল ভাঙি গ'ল তো সেই পাথৰৰ মেডিচিনো লাগে মানে সেই মাইকীজনীয়ে মোক একেকা পূৰা ফাইদা উঠালে একদম এক্সট্ৰিম ফাইদা উঠালে পূৰা আৰু আৰু এটা কথা যেতিয়া মেডিকেলত লৈ গৈ আছিল সেই মাইকীজনীক এজন তাৰে লোকেলে আহি পেলাই ছাৰক কি ক'লে যে পাঁচশ টকা এখন দিয়া কেচটো ডিচমিছ কৰোঁ মানে ভাবিব পাৰিছে আজিকালি দালালৰ মানে কমি নাই দালাল ফুল দালাল এই দুনীয়াখনত দালালৰ কমি নাই মানে কোনোবাৰ কিবা কোনোবা মৰি যাওক যি হওক বেলেগ সিহঁতক মানে পইচা লাগে থাৰ্ড পাৰ্চনে এই চব এই চব থাৰ্ড পাৰ্টি যেতিয়া সোমাই সোমাই পেলাই সিহঁতক জাষ্ট পইচা লাগে তো যি কি নহওক গ'ল তেনেকুৱা ছাৰে মেডিচিন দিলে আঠশ নে নশ টকাৰ মেডিচিন দিলে ভাবক একো হোৱা নাই জাষ্ট কান্ধত অকণমান লাগিছে একোৱেই হোৱা নাই তথাপিও আঠশ নশ টকাৰ মেডিচিনছ দিলে দিয়াৰ পাছত তাৰে লোকেল মাইকী এজনীয়ে বোলে সেই তিৰোতাজনীক যাৰ যাক মোক যাক মোৰ লগত খুন্দা লাগিলে তিৰোতাজনীক বোলে সুধিছে যে কেনেকৈ কি হ'ল তো তিৰোতাজনী বোলে একচেপ্ট কৰিছে সিহঁতৰ আগত ছাৰে শুনা পালে একচেপ্ট কৰিছে যে মই বাইকৰ আগত আহি গ'লোঁ ল'ৰাটোৰ একো ভুল নাছিলে ময়ে আহি গ'লোঁ মোৰ ভুল ল'ৰাটোৰ চবতচে বেছি মানে ক্ষতি হৈছে চবতচে বেছি লাগিছে কি কয় দুখ পাইছে তো এনেকুৱা এনেকুৱা চিটুৱেশ্যনছ হয় মই আজি মই এইটোৱে ৰিগ্ৰেট কৰিছোঁ যে মোৰ কেমেৰা কাৰণ মই ডিউটিত গৈছোঁ আৰে ভাই মই ভ্লগ নাই পৰা মোক দৰকাৰ নাছিলে কেমেৰাৰ কিন্তু মই এইটো ৰিগ্ৰেট কৰিছোঁ কাছ মই যদি মানে যদি সেই চব থাকিলে হয় যে কেনেকুৱা মোৰ লগত বিহেভ কৰিছে ইভেণ্টটো মোৰ একো ভুল নাছিলে প্লাছ মই মাইকীজনীৰ কাৰণে ভাবি আছিলোঁ নিজৰ কথা নাভাবিও মোৰ হাতেৰে তেজ ওলাই আছে তথাপিও মই মাইকীজনীৰ ওচৰত গৈ পেলাই মাইকীজনীক সুধি আছোঁ মই নিজৰ প্ৰথম চোৱাই নে মোৰ কি হৈছে কি নহয় বাইকখনতো কথা দূৰে মই বাইকখন চোৱাই নাই মই চকুৱে দিয়া নাই বেলেগ মানুহ এজনে পৰি থকাৰ পৰা উঠাই আনি ছাইডত থৈছে ত' তেনেকুৱা অৱস্থা আৰু এইটোৱে বুজিব পাইছোঁ যে মানুহে আজিকালি মানুহৰ ফাইদাটো উঠায় কোনোবাৰ এক্সিডেণ্ট হওক কোনোবাৰ কিবা হওক সিহঁতক কেৱল পইচা লাগে থাৰ্ড পাৰ্চন থাৰ্ড পাৰ থাৰ্ড পাৰ্চন ডেফিনেটলি আহিব এইটো কথাত এটা কথা বুজি পালোঁ যে এক্সিডেণ্টছবোৰত ক্ষেত্ৰত মানুহৰ মেণ্টেলিটিটো কেনেকুৱা যে ডাঙৰ যদি গাড়ী থাকে নাইবা ইন কম্পেৰিজন উইথ ডিচ ডিছ যদি ডাঙৰ থাকে তেতিয়াহ'লে এই ডাঙৰটোৰে ভুল যদি বাছ আৰু টেম্পুৰ হয় বাছৰে ভুল যদি বাছ আৰু ডাম্পাৰৰ হয় তেতিয়াহ'লে ডাম্পাৰৰ ভুল যদি খোজকাঢ়ি থকা মানুহৰ আৰু বাইকৰ হয় তেতিয়াহ'লে বাইকৰ ভুল তো এইটো মেণ্টেলিটিটো খতম কৰিব লাগে আৰু এই যে ডেকা ল'ৰা ডেকা ল'ৰা বাইক ইমান কি কয় স্পৰ্টি টাইপ বাইক তো ই ডেফিনেটলি ই জোৰে চলাইছে এইটো মেণ্টেলিটি মানুহৰ ছাইড কৰিব লাগে এণ্ড লোকেলছ হ'লে কি হ'ল আৰে ভাই লোকেলছক ছাপৰ্ট কৰ কিন্তু ডেফিনেটলি বেলেগ বেলেগজনৰো মানে কথা সোধ যে আপোনাৰ ক'ৰবাত লাগিছে নেকি তোমাৰ ক'ৰবাত লাগিছে নেকি বেছি দুখ পাইছা নেকি সেইখিনিতো মেণ্টেলিটি থাকিব লাগে লোকেলছবোৰৰ য'তে এক্সিডেণ্ট নহওক কিয় ৰাস্তাৰ মানুহে মোক চাপৰ্ট কৰি আছে মই নিজে জানো মোৰ একো ভুল নাছিলে সেইটো ক্ষেত্ৰত কিন্তু তথাপিও মানে মানুহবোৰে তাৰ লোকেছবোৰে ইমান বায়েষ্ট কাছ মোৰ তাত অকণমান হ'লেও ক্লিপছ থাকিলে হয় সেইটো টাইমত মাথাত হিট নকৰে যে ভিডিঅ' কৰ কিবা কৰ মুখ কৰ ত মুখ কৰ মোক ক্লিপছ যদি থাকিলে হয় মই আজি সেই চব মানুহবোৰক এক্সপ'জ কৰিলোঁ হয় যোনে মানে থাৰ্ড পাৰ্চন সোমাব আহিছিল আৰু সেই মানুহকেইজনক যোনে মোক আহি পেলাই বকি আছিল যে তই স্পীডত আহিছ তই স্পীডত আহিছ তোৰে ভুল তোৰে ভুল আৰে বাবা তই নাছিলি সেইখিনি টাইমত তই ঘৰৰ পৰা ওলাই আহিছ তই ঘৰৰ পৰা ওলাই আহিছ মই নিজে দেখিছোঁ তই ঘৰৰ পৰা ওলাই আহি পেলাই কৈ আছ যে তোৰ ভুল আছিল তোৰ ভুল আছিল চ' বাবা যোনে যোনে এনেকুৱা মানুহৰ এনেকুৱা মেণ্টেলিটিৰ মানুহ আছা তোমালোকৰ এটাই কথা কওঁ যে এনেকুৱা নহয় এক্সিডেণ্টটো অলপমান ভাবি চিৰি চাবা যে মই তেখেতৰো ভুল কোৱা নাই যোনে মোৰ আগত আহি পৰিছে কিন্তু এক্সিডেণ্টটো হঠাৎকৈ হৈ যায় আৰু কেতিয়াও বায়েছ নহ'বা এক্সিডেণ্টৰ ক্ষেত্ৰত কেতিয়াবা মানে কি ক'ম আৰু মোৰ একদম বেয়া লাগি আছে সেইটো মানে কেচটো চাই পেলাই মোৰ ইমানখিনি খুণ হৈছে ইমানখিনি কিমান কি হৈছে বাইকৰটো মই অৱস্থা নেদেখাওঁ মই না মই বাইকৰ ক্লিপছো দেখাম কাৰণ মই এইটো এজ এ মেমৰিটো ৰাখিব নোখোজোহে মই বাইকৰ কাৰণ মই নিজে জানো মই বাইকক কিমান মৰম কৰোঁ কিমান ভালকৈ ৰাখোঁ আৰু বাইকখনৰ কাৰণে আজি তিনি বছৰ হ'ল কিন্তু বাইকখন যেতিয়া মই কিনিছিলোঁ মই কিমান ৱেইট কৰিছিলোঁ মই নিজে জানো মোৰ বাইকখনৰ প্ৰতি ইমান মৰম আছে স্কুলত যেতিয়া বাইকখন ৰ'দত থিয় হৈ থাকে মোক কিমান বেয়া লাগে মই মোৰ কালিগছবোৰকো কৈছিলোঁ এইখিনি এইটো কথা তো আজিলৈকে মোৰ এটা স্ক্ৰেট শ্বুও হ'ব দিয়া নাই ডেণ্ট এটাও নাছিলে কিন্তু আজি এনেকুৱা অৱস্থা মই বাইকৰ কথা চিন্তা কৰা নাই মই পাৰিলে মই ক'ব পাৰিলোঁ হয় তহঁতে যে এই মাইকীজনীৰ কাৰণে ইমান লাগি আছোঁ মোৰ এগেইনষ্ট মোৰ যে ডেমেজ হৈছে মোৰ ডেমেজখিনি দিবি নেকি তেখেতৰ কেৱল শ্বল্ডাৰত কিবা লাগিছে মোৰ যে হাতৰ ইমান হ'ল মই বাইকৰ ক্ষেত্ৰত মই বাদেই দিলোঁ বাইকততো বিছ ত্ৰিছ হাজাৰ টকাৰ যে ইমান লছ হ'ল তহঁতে দিবি নেকি সেই মাইকীজনীৰ এগেঞ্চ মাইকীজনীৰ বিহাফত নিদিওঁ ন ত' বকিবও নালাগে তো সেইটোৱে কথা মই ক'ব বিচাৰিছোঁ যে অলপ মানে মাথাটো লগাব কিছুমান ক্ষেত্ৰত এক্সিডেণ্টটো কৰি পেলাই নহয় ত' সেইখিনিয়ে বাকী মই একো মোক চিম্পেথি নেলাগে মই চিম্পেথিৰ কাৰণে ভিডিঅ'টো বনোৱা নাই মই জাষ্ট এই চব চিটুৱেশ্যনছ মানে মই ক'ব খুজিছিলোঁ আৰু ডেফিনেটলি থেংক ইউ ছ' মাছ ছাৰ মোৰ কাৰণে ডাইৰেক্ট অহাৰ কাৰণে এণ্ড থেংক ইউ এলভিন মালিন এভৰি ওৱান বহুত মানে অন টাইম আহিছ ভাই তহঁহত বহুত হেল্প কৰিছ মানে থেংকছ টু মাই ফ্ৰেণ্ডছ ফেমিলি আছিলে মোৰ লগত মোৰ কালিগছবোৰ আছিলে ছ' সেইটোৱে ভাল লাগে তেনেকুৱাই আৰু বাকী এইখিনিলৈকে ভিডিঅ'টো চলো বাই নাজানো আৰু কেতিয়া মটৰভ্লক কৰিব পাৰিম বাট ঘৰৰ মানুহৰ মনত এটা ভয় সোমাই গৈছে বাট ডেফিনেটলি আই উইল বি বেক জাষ্ট প্ৰে ফৰ মি গাইচ আই এম ষ্ট্ৰং